কেতিয়াবা প্ৰেতাত্মাই গান গোৱা শুনিছেনে? কেতিয়াবা প্ৰেতাত্মাই নৃত্য কৰা দেখিছেনে? যদি দেখা নাই, আমি দেখুৱাম আপোনাক। বাস্তৱ হলেও কিন্তু এয়া এখন নাটকৰহে এক ব্যতিক্ৰমী উপস্থাপন, এখন অগতানুগতিক মুকলি নাট। নাম পাপেটস ফ্ৰম আনাদাৰ প্লে। গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ বাকৰিত যোৱা 23 জানুৱাৰী তাৰিখে সন্ধিয়া 6:06ৰ পৰা ডক্টৰ প্ৰদীপ বৰাৰ ৰচনা আৰু পৰিচালনাৰে প্ৰদৰ্শিত হয় পাপেটস ফ্ৰম আনাদাৰ প্লে নামৰ এখন মুকলি নাট। মহাবিদ্যালয়খনৰ অসমীয়া বিভাগৰ জোনাকী চৰা আৰু উদ্যমিতা বিকাশ, কেৰিয়াৰ মাৰ্গদৰ্শন আৰু নিয়োগ নিশ্চিতকৰণ কোষৰ সহযোগত যোৱা 12 ডিচেম্বৰ তাৰিখৰ পৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আয়োজন কৰা নাট কৰ্মশালাৰ প্ৰযোজনাৰূপে এই নাটখন পৰিৱেশন কৰা হয়। আচলতে এয়া আমাৰ এটা ৱৰ্কশ্বপ প্ৰডাকশ্যন আছিলে। আমাৰ গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ৱৰ্কশ্বপটোত অংশগ্ৰহণ কৰিছিলে আৰু আমি নাটকখন মুকলিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলোঁ দুটা কাৰণত। এটা হ'ল আমি দৰ্শকৰ সৈতে এই মঞ্চত যিটো মঞ্চৰ পৰা দৰ্শকৰ মাজত যিটো ব্যৱধান থাকে সেই ব্যৱধানটো আমি আঁতৰাব বিচাৰিছোঁ, আমি দৰ্শকৰ একেবাৰে ওচৰ চাপিব বিচাৰিছোঁ। আৰু 2 নম্বৰ আৰু এটা কথা আছে, এই মঞ্চত কৰা ডাঙৰ ডাঙৰ লাইট ব্যৱহাৰ কৰা, ছাউণ্ড ব্যৱহাৰ কৰা এই যিবোৰ খৰচ পাতি, এই খৰচ পাতিবোৰ নোহোৱাকৈ যে আমি নাটক কৰিব পাৰোঁ, একান্ত আন্তৰিকতাৰে আমি নাটকখন যে কৰিব পাৰোঁ, সেই 2টা প্ৰচেষ্টাৰে আমি নাটকখন কৰিলোঁ। গোলাঘাটৰ ৰাইজে আমাৰ প্ৰচেষ্টাক ভাল পাইছে আৰু আমি কেইজনে লগ লাগিয়েই প্ৰথমৰ পৰা নাটকখন ৱৰ্কশ্বপটো চলাই নিলোঁ আৰু গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ কৰ্তৃপক্ষই আমাক যথেষ্ট সহায় কৰিছে। ইয়াৰ পৰা মই সকলোকে কৃতজ্ঞতা জনাইছোঁ আৰু আমাৰ অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰীসকলে আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছে। ধন্যবাদ। মহাবিদ্যালয়খনৰ প্ৰৱেশ পথৰ পৰাই আৰম্ভ কৰা পূৰ্বৰ আগে সমগ্ৰ মহাবিদ্যালয়খনকে এখন নাট্যমঞ্চলৈ পৰিৱৰ্তিত কৰি তোলে। গোলাঘাটৰ নাট্যজগতৰ সৈতে জড়িত সপোনজ্যোতি ঠাকুৰকে ধৰি কেইবাজনো গণ্য মান্য ব্যক্তি এই অনুষ্ঠানটোত উপস্থিত থাকে। নাট্যানুষ্ঠানটোৰ সামৰণিত গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ উৎপল শৰ্মা প্ৰমুখ্যে কেইবাজনো বিশিষ্ট ব্যক্তিয়ে মত প্ৰদান কৰি সমগ্ৰ প্ৰযোজনাটো আগবঢ়াই লৈ যোৱা মহাবিদ্যালয়ৰ অধ্যাপক অৰিন্দম বৰা আৰু ডক্টৰ দীপালী গগৈৰ লগতে নাট পৰিচালকক প্ৰশংসা কৰাৰ উপৰি ছাত্ৰ ছাত্ৰীসকলৰ আন্তৰিক প্ৰয়াসৰ শলাগ লয়। মহাবিদ্যালয়ৰ মুকলি আকাশৰ তলত পাপেটছ ফ্ৰম আনাদাৰ প্লে নামৰ এখন নাটক চোৱাৰ সৌভাগ্য হ'ল। নাটকখনৰ সামগ্ৰিক পৰিচালনা ডক্টৰ প্ৰদীপ বৰাৰ, অসমীয়া জোনাকী চৰাৰ উদ্যোগত যি এখন নতুন ধৰণৰ নাটক চাবলৈ আমি সুবিধা পালোঁ তাৰ বাবে গোলাঘাট বাণিজ্য মহাবিদ্যালয়সমূহ উদ্যোক্তাক ডক্টৰ দীপালী গগৈ, অৰিন্দম বৰাকে মুখ্য কৰি নাট্যকাৰ প্ৰদীপ বৰালৈ মই মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। পাপেটছ ফ্ৰম আনাদাৰ প্লে নাটকখনৰ নামটো শুনাৰ লগে লগে চোৱাৰ প্ৰতি আগ্ৰহ জন্মিছিলে আৰু নাটকখন চাই সঁচাকৈ মুগ্ধ হ'লোঁ। যোৱা 23 জানুৱাৰীৰ সন্ধিয়া গোলাঘাট বাণিজ্য মহাবিদ্যালয়ৰ বাকৰিত উপভোগ কৰিলোঁ এখনি অগতানুগতিক নাটক পাপেটছ ফ্ৰম আনাদাৰ প্লে। নাটকখনি ৰচনা আৰু পৰিচালনা আছিল মহাবিদ্যালয়ৰ অধ্যাপক ডক্টৰ প্ৰদীপ বৰাৰ। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।